আত্মৰক্ষাত অতিজৰে পৰা সমৰ কলা গুৰুত্বপূৰ্ণ ভূমিকা আছে। সাম্প্ৰতিক সময়ছোৱাত নাৰী সুৰক্ষাৰ ক্ষেত্ৰতো সমৰ কলা গুৰুত্বপূৰ্ণ ভূমিকা হিচাপে বিবেচিত হৈছে। কেৱল আত্মৰক্ষাই নহয়, সুস্বাস্থ্য আৰু সুসমাজৰ নিৰ্মাণতো সমৰ কলা গুৰুত্বপূৰ্ণ ভূমিকা লেখত ল'বলগীয়া। আজিৰে পৰা শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ত মহিলা অধ্যয়ন কোষৰ উদ্যোগত মহাবিদ্যালয়ত ছদিনীয়া টাংচুডু কৰ্মশালা অনুষ্ঠিত হৈছে। কৰ্মশালাত মহাবিদ্যালয়ৰ ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে আৰু বিয়লি উদ্বোধনী অনুষ্ঠানত শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ সুমাৰজ্যোতি মহন্ত, উপাধ্যক্ষা ৰুণী বৰঠাকুৰ, বিশিষ্ট সাংবাদিক সোমেশ ডেকা, সাংবাদিক মনোজ কুমাৰ গগৈ, টাংচুডু প্ৰশিক্ষক বৃচিত্ত গোহাঁয়ে ভাষণ প্ৰদান কৰে। ইয়াৰ যিটো পৰিশীলিত প্ৰক্ৰিয়াৰ মাজেৰে আমি যিবিলাক শিকোঁ, ট্ৰেইনিং যিটো লওঁ, প্ৰশিক্ষণ যিটো লওঁ, তাৰ মাজেৰে জীৱনটো এটা ডিচিপ্লিন হয়। মই দেখিছোঁ যিসকল ভাল খেলুৱৈ যি সহৃদয়তাৰে খেলবিধ আয়ত্ত কৰিছে, আন্তৰিকতাৰে গ্ৰহণ কৰিছে, সেই খেলুৱৈসকলৰ জীৱনটো মই চাওঁ যে খুব ডিচিপ্লিন পাৰে। এই কথাবিলাক আমাৰ শিৱসাগৰ বাণিজ্য মহাবিদ্যালয় মহিলা অধ্যয়ন কোষৰ আব্যাহিকা তথা বাণিজ্য বিভাগৰ মুৰব্বী অধ্যাপিকা মৃণালী মহন্তই উদ্দেশ্য ব্যাখ্যা কৰি উদ্বোধনী অনুষ্ঠান অন্তৰত শলাগৰ শৰাই আগবঢ়ায়। আৰু এইদৰে এতিয়া শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ত ছাত্ৰীসকলে একত্ৰিত হৈ টাংচুডু কৰ্মশালাত অংশগ্ৰহণ কৰি আত্মৰক্ষা দিশত প্ৰশিক্ষণ গ্ৰহণ কৰিছে। শিৱসাগৰৰ পৰা ৰূপজ্যোতি চাংবাই, প্ৰতিবেদন RVTV।